আজি অসম বিধানসভা অধিবেশনৰ দ্বিতীয়টো দিন বিভিন্ন বিষয়ক লৈ সদনত পুনৰ বিৰোধীৰ প্ৰতিবাদৰ সম্ভাৱনা শাসক পক্ষক হোলঠেকত পেলাবলৈ ৰণনীতি বিৰোধীৰ বিধানসভাৰ অধিবেশনৰ মাজতে আজি দিল্লীলৈ যাওনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তৃতীয়বাৰৰ বাবে কেন্দ্ৰত বিজেপিয়ে গঠন কৰিব চৰকাৰ লোকসভা নিৰ্বাচনত বিজেপিয়ে অকলে পাব 370খন আসন এনডিএ পাব 400ৰো অধিক আসন সংসদত ঘোষণা আত্মবিশ্বাসী প্ৰধানমন্ত্ৰী মোদীৰ কংগ্ৰেছ দৰ্শকৰ গেলাৰীতে বহিব লাগিব বুলি কটাক্ষ নিউজ 18ৰ অনুসন্ধানত পোহৰলৈ উজনিত অব্যাহত কয়লাৰ কলা বেহাৰ বিস্ফোৰক তথ্য মাৰ্ঘেৰিটা লিডৰ পৰা কয়লা পৰিবাহী একেখন ট্ৰাকে দিব লাগে 82,000 টকাৰ এণ্ট্ৰি ফিজ চেণ্ট্ৰেল এক্সাইজ বিভাগৰ অভিযানত ওলাল কয়লা কেলেংকাৰীৰ তথ্য নগাঁৱত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব গৌৰৱ গগৈ আৰু ধুবুৰীত ৰকিবুল হুছেইন ভাৰত জোৰো ন্যায় যাত্ৰাৰ সময়ত মন্ত্ৰণা দি গ'ল ৰাহুল গান্ধীয়ে আমিনুল ইছলাম হ'ব নগাঁও লোকসভা সমষ্টিৰ এ আই ইউ ডি এফৰ প্ৰাৰ্থী পাঁচ দিনৰ জিম্মাত লৈ আৰক্ষীৰ জেৰা হত্যাকাণ্ড প্ৰবঞ্চনা ধন লুটৰ অভিযুক্ত মানস চলিহাক জেৰাত পোহৰলৈ আহিছে একাধিক প্ৰবঞ্চনাৰ আঁৰৰ তথ্য 40,00,000 টকা সৰকোৱা মানসৰ বিৰুদ্ধে গোচৰ তৰিব প্ৰয়াত শৰীৰ চৰ্চাবিদ সিদ্ধাৰ্থ বৰগোহাঁইৰ পিতৃয়ে